Hello guys, Haloi Tech এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। সো গাইজ জিও কাস্টমাৰৰ বাবে জিও এটা বহুত ভাল অফাৰ এটা দিছে 1.5 GB পাৰ ডে একদম ফ্ৰী। আপোনালোকে কোনো ধৰণৰ পইচা নিদিয়াকৈ প্ৰতিদিনে 1.5 GB ডাটা ইউজ কৰিব পাৰিব। সো এনেকুৱা যিবিলাক অফাৰ আছে সেইবিলাকটো জিওৰ প্ৰায়ে দিয়ে থাকে। আপোনাৰ যদি এখন জিও সিম আছে তেনেহলে আপোনালোকে এই অফাৰৰ সুবিধাটো ল'ব পাৰে। সো আপোনালোকে এই অফাৰটো ক'ত পাব, কেনেকৈ আপোনালোকে এই 1.5 GB টো প্ৰতিদিনৰ ডাটা হেতু কেনেকৈ আপোনালোকে ইউজ কৰিব পাৰিব এই ভিডিওটোত মই সকলোখিনি কেনেকৈ আপোনালোকে ৰিডিম কৰিব পাৰিব সকলোখিনি মই এই ভিডিওটোত কম। যদি জানিব বিচাৰে ভিডিওটো শেষলৈকে চাই থাকিব আৰু ভাল লাগিলে লাইক কৰিব। আৰু যদি নতুনকৈ আহিছে চেনেলত তেনেহলে তলৰ এটা ৰঙা ৰঙৰ সাবস্ক্ৰাইব বটন আছে সেইটো ক্লিক কৰি দিব আৰু ভিডিওটো শেষলৈকে চাই থাকক। সো গাইজ আপোনালোকৰ যদি এখন জিও সিম আছে তেনেহলে আপোনালোকৰ মোবাইলত নিশ্চয় মাই জিও এপ্লিকেশনটো থাকিব। যদি নাই আপোনালোকে প্লে ষ্টৰত মাই জিও বুলি সাৰ্চ কৰি দিলে তাতে পাই যাব, তাৰ পৰা ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত আপোনালোকে আপোনাৰ জিও নম্বৰটো দি ইয়াতে লগইন কৰিব। লগইন কৰাৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ প্লেন খিনি গোটেইখিনি আপোনালোকে ইয়াতে চাব পাৰিব। তাৰ পিছত আপোনালোকে তলত কেইটামান অপচন পাব 5টা। তাৰে মাজৰ অপচনটো যিটো মাই ভাউচাৰ বুলি এটা অপচন আছে সেইটোত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এখন ইন্টাৰফেস আহি যাব। ইয়াতে আপোনালোকে তিনিটা অফাৰ দেখি আছে। প্ৰথমটো হৈছে 50 কেশবেকৰ যিটো অফাৰ নিশ্চয় আপোনালোকে জানে। 2 নম্বৰটো আপোনালোকে ইয়াতে চাওক ₹0 লিখা আছে, মানে মই এটকাও দিব নালাগে। আৰু তলত আপোনালোকে ইয়াতে 1.5 GB পাৰ ডে এড অন অফাৰ বুলি লিখা আছে, মানে 1.5 GB প্ৰতিদিনৰ ডাটা মই ইউজ কৰিব পাৰিম। কাষত আপোনালোকে ইয়াতে চাব পাৰে ৰিডিমৰ অপচনটো আছে, ইয়াতে ক্লিক কৰি আপোনালোকে এই অফাৰটো ৰিডিম কৰিব পাৰিব। আৰু 3 নম্বৰতে ইয়াতে আৰু এটা মই IUC পেকৰ 10 টকা ৰিচাৰ্জ কৰিছিলোঁ, তাৰে 1 GB টো আছে। সো 2 নম্বৰটো আপোনালোকে ইয়াতে 1.5 GB পাৰ ডে অফাৰটো আপোনালোকে ইয়াতে ৰিডিমত ক্লিক কৰাৰ পিছত আপোনালোকে তলত চাব পাৰে ইয়াতে ৰিডিম নাও বুলি আহি গৈছে। ইয়াতে ক্লিক কৰি আপোনালোকে এটা ইনফৰমেশ্যন এটা দিব, পপআপ এটা, সেইটোত আপোনালোকে ওকেত ক্লিক কৰি দিব। ওকেত ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰে ৰিডিম সাকসেসফুল আৰু ইয়াতে মেছেজো আহি গৈছে মোৰ। তাৰপিছত আপোনালোকে তলত ইয়াতে ডান বুলি যিটো আছে সেইটোত ক্লিক কৰি দিব। সো কেনে লাগিল ভিডিওটো জনাব মোক কমেন্ট বক্সত। যদি ভাল লাগিছে তেনেহলে লাইক কৰিব আৰু যদি মোৰ চেনেলত নতুনকৈ হৈছে তেনেহলে ভিডিওটো তলৰে ৰঙা ৰঙৰ সাবস্ক্ৰাইব বটনটো আছে সেইটো ক্লিক কৰি দিব। তাৰ কাষতে বেল আইকনটো আছে সেইটো নিশ্চয় ক্লিক কৰিব। সো আজিলৈ ইমানেই, নেক্সট ভিডিওত লগ পাম। ধন্যবাদ। জয় অসম।